নমস্কাৰ মই ভাস্কৰ মোৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি খুব শ্বৰ্ট সময়ৰ ভিতৰত আমি কেইটামান ইম্পৰ্টেণ্ট বস্তু চাম। চ' আমি প্ৰথমতে লৈছোঁ নিউ এডুকেশ্যন পলিচি। আমি আপোনালোকে গম পাম আমি এডুকেশ্যন পলিচিটো চেঞ্জ হৈছে 2020ত। আগতে আমাৰ এডুকেশ্যন পলিচি কোনটো ইয়েৰৰ আছিলে 1986ৰ আছিলে, ঠিক আছে। তো কেইটামান বস্তু চেঞ্জ হৈছে। আগতে 10+2 পেটাৰ্ণ আছিলে, এতিয়া চেঞ্জ হৈ কি হ'ল 5+3+3+4 হ'ল। আৰু আগতে এল পি স্কুল আমাৰ 4লৈকে আছিলে, কিন্তু এতিয়া সেইটো চেঞ্জ কৰি কিমান কৰিলে ক্লাছ 5লৈকে কৰি দিলে, ঠিক আছে। এইটো মনত ৰাখিব। আৰু এন ই পি আণ্ডাৰত কি হ'ল, আগতে আমাৰ এটা ছিষ্টেম আছিলে কি 6 বছৰৰ পৰা 14 বছৰ ল'ৰা ছোৱালীয়ে মেণ্ডেটৰী স্কুলিং পাব লাগে, ঠিক আছে, এন ই পি আণ্ডাৰত, ঠিক আছে। কিন্তু এতিয়া সেই এইজ গ্ৰুপটো অলপমান চেঞ্জ কৰিছে। এতিয়া বয়সটো কিমান কৰিলে 3-18 বছৰ কৰিলে, এইটো আপোনালোকে মনত ৰাখিব, ঠিক আছে। আৰু আৰ্টিকল 21A আণ্ডাৰত আমাৰ কনষ্টিটিউশ্যনত, আমাৰ সংবিধানত কি কৰিছিলে, 86 কনষ্টিটিউশ্যন যোনটো সংশোধনী হৈছিলে, এমেণ্ডমেণ্ট হৈছিলে 2002 চনত, তাৰ আণ্ডাৰত আমাৰ 6 বছৰৰ পৰা 14 বছৰৰ ল'ৰা ছোৱালীয়ে কম্পালচৰি এডুকেশ্যন পাব লাগিব তাত অন্তৰ্ভুক্ত কৰা হৈছিলে। কিন্তু এই 3-18 বছৰত এতিয়ালৈকে কোনো ধৰণৰ সাংবিধানিক সংশোধন হোৱা নাই, ঠিক আছে। আৰু আমাৰ গোটেই এন ই পি নেশ্যনেল এডুকেশ্যন পলিচি ড্ৰাফটিং কমিটি আমাৰ হেডজন কোন আছিলে, কে কস্তুৰীৰঙ্গন আছিলে, এইটো মনত ৰাখিব, ঠিক আছে। নেক্সট যদি চাওঁ, এইখিনি এটা কথা কৈ দিওঁ, আপোনালোকে ইম্পৰ্টেণ্ট এমেণ্ডমেণ্টছবিলাক চাব ইণ্ডিয়ান পলিটিৰ পৰা, তাৰপৰা দুই বহুতখিনি কুৱেশ্যনছ আহে। আৰু আপোনালোকে লগতে আৰ্টিকেলছখিনি ভালকৈ চাব, ঠিক আছে, মই কমন কমনখিনি কৰাই দিম। তো নেক্সট চাওঁ আমি, মিনিষ্ট্ৰী অফ এডুকেশ্যন হেজ লঞ্চ য়ুবা বুলি এটা স্কিম উলিয়াইছিলে। সেই স্কিমটোৰ আণ্ডাৰত কি হৈছিলে, আমাৰ যোনবিলাক য়ং অথৰ্ছ থাকে 40 বছৰ তলত, তেখেতলোকক ট্ৰেইনিং দিয়ে আৰু যাতে ভাল ভাল কাম কৰিব পাৰে, বস্তু লিখি উলিয়াব তাৰ কাৰণে ট্ৰেইনিং দিয়া হৈছিল, ঠিক আছে। এতিয়া য়ুবা ফুল ফৰ্মটো হয়নো কি চাওঁ আহক। চ' ইয়াৰ ফুল ফৰ্মটো হৈছে য়ং আপকামিং এণ্ড ভাৰ্চেটাইল অথৰ্ছ, ঠিক আছে। নেক্সট আমি যদি চাওঁ, সুকন্যা সমৃদ্ধি যোজনা, এইটো কেতিয়া লঞ্চ কৰিছিলে, 2015 চনত। এতিয়া খুব এটা পপুলাৰ স্কিম, এইটো এতিয়া চলি আছে, ঠিক আছে। আৰু ইয়াৰ আণ্ডাৰ এইটো স্কিম ল'বলৈ আপোনালোকে ডাকঘৰতো যাব পাৰে, আপোনালোকে বেংকৰ পৰা এই স্কিমটো আণ্ডাৰত এনৰোল কৰিব পাৰে, ঠিক আছে। ইয়াত অকল এই স্কিমটো আমাৰ ছোৱালীৰ কাৰণে এপ্লিকেবল হয়, কাৰোবাৰ ঘৰত যদি ছোৱালী আছে আপোনালোকে এই স্কিমটো এপ্লাই কৰিব পাৰিব। আৰু ছোৱালী বয়স কিমান হ'বলৈ 10 বছৰতকৈ ওপৰ হ'ব নালাগিব, ঠিক আছে, 10 বছৰলৈকে আপোনালোকে এই স্কিমটো কৰিব পাৰিব, ঠিক আছে। আৰু ইয়াত কি হয়, আপোনালোকৰ মিনিমাম এটা এমাউণ্ট ইয়েৰলি আপোনালোকে দিবলৈ, আপোনালোকে 250 টকাৰ পৰা ষ্টাৰ্ট কৰি 1.5 লাখ টকা ইয়েৰলি দিব পাৰে, ঠিক আছে। আৰু যেতিয়া ছোৱালীজনী বয়স 21 বছৰ হ'ব, সেই পইচাটো মেচিয়ৰ্ড পাই যাব, আপোনাৰ মেচিয়ৰিটি হৈ তেখে ছোৱালীজনী একাউণ্টত সোমাই যায়, ঠিক আছে। আৰু প্ৰথমতে যেতিয়া এই স্কিমটো ওলাইছিলে 250 টকা নাছিলে, 1000 টকা আছিলে, পিছত এমাউণ্টটো চেঞ্জ কৰি 250 টকা কৰি দিয়া হৈছিলে, ঠিক আছে। আৰু এটা ফেমিলি অকল দুজনী ছোৱালীহে এই স্কিমটো আণ্ডাৰত এনৰোল কৰিব পাৰিব, ঠিক আছে। যদি কাৰোবাৰ ঘৰত 4জনী আছে, 4জনী নোৱাৰিব, অকল দুজনীহে পাৰিব, ঠিক আছে। আৰু ইনকেছ যদি কোনোবা যদি বিয়া হৈ যায়, তেতিয়া 18 বছৰ বয়সত সেইটো বা এডুকেশ্যনৰ ক্ষেত্ৰত লাগে 18 বছৰ বয়সত প্ৰি মেচিউৰিটি আগতীয়াকৈ মেচিউৰিটি লৈ ল'ব পাৰে, ঠিক আছে। নেক্সট যদি আমি চাওঁ, আয়ুষ মিছনৰ কেতিয়া ষ্টাৰ্ট হৈছিলে, আমাৰ 29 ছেপ্টেম্বৰ 2014, আমাৰ আয়ুষৰ মিনিষ্টাৰ আপোনালোকে গম পায় চেণ্ট্ৰেল গুণ সৰ্বানন্দ সোণোৱাল হয়। চ' ইয়াৰ ফল ফৰ্মটো ইম্পৰ্টেণ্ট হয়, আয়ুৰ্বেদা য়োগা এণ্ড নেচাৰোপেথি উনানী সিদ্ধান্ত হোমিঅ'পেথিটো ইম্পৰ্টেণ্ট হয়। কাস্তুৰবা গান্ধী বালিকা বিদ্যালয় কেতিয়া আৰম্ভ হৈছিলে, 2004ত। আৰু এই বালিকা বিদ্যালয়ত কি হৈছিলে, মেইনলি গাৰ্লছ এডুকেশ্যনক ফেচিলেট কৰিছিলে, গাৰ্লছ এডুকেশ্যন দিছিলে, কাক কাক দিছিলে, যোনবিলাক ST আছে, SC মানুহ আছে, বা আমাৰ আদাৰ বেকৱাৰ্ড ক্লাছেছৰ মানুহ আছে, বা বিল' পভাৰ্টি লাইন্সৰ মানুহ আছে, তেনেকুৱা মানুহৰ ছোৱালী মানুহৰ এডুকেশ্যনৰ ক্ষেত্ৰত এই স্কুলবিলাক খোলা হৈছিল, ঠিক আছে। আৰু এটা ইয়াত মই দি দিছোঁ, জব কাৰ্ডৰ ভেলিডিটি কিমান থাকে, 5 বছৰ থাকে। আমাৰ MGNREGAত আমি জানো 100 দিনৰ কাম পাব লাগে, এখন জব কাৰ্ড এটা ফেমিলিক ইছ্যু কৰি দিয়া হয়, সেই জব কাৰ্ডখনৰ ভেলিডিটি কিমান দিন থাকে, 5 বছৰ থাকে। আৰু 5 বছৰ পিছত আকৌ সেই পুনৰ ৰিনিউ কৰিব লাগে, ঠিক আছে। নেক্সট যদি আমি চাওঁ, প্ৰধানমন্ত্ৰী শ্ৰম য়োগী মানধন, চ' এইটো এটা ভলণ্টেৰী আৰু কণ্ট্ৰিবিউটৰ পেঞ্চন স্কিম হয়, কোনো কম্পালচৰি নহয়, এতিয়া দিবই লাগিব, নিজে ইচ্ছা কৰিলে থ'ব পাৰে। আৰু মেইনলি অৰ্গেনাইজ ৱৰ্কাৰ যোনবিলাক মানে আমাৰ হাজিৰা কৰা মানুহ হয়, তেখেতলোকৰ কোনো HR পলিচিজ নাথাকে ন, কোনো তেখেতলোকক পেঞ্চন নিদিয়ে, ঠিক আছে। তেওঁ তেনেকুৱা মানুহে কি হ'ব, আনঅৰ্গেনাইজ ৱৰ্কাৰবিলাকে কি কৰিব পাৰিব, তেখেতলোকে এটা সৰু সৰু এমাউণ্ট প্ৰিমিয়াম হিচাপে দি যাব পাৰিব, কণ্ট্ৰিবিউট কৰিব। আৰু তাৰ আৰু এই স্কিমটোত আণ্ডাৰত আহিব হ'লে 18-40 বছৰৰ ভিতৰত বয়স হ'ব লাগিব। আৰু তেখেতলোকৰ মিনিমাম ইনকাম কিমান হ'ব, 15,000 বাট তাতকৈ লেছ হ'ব পাৰে, ঠিক আছে, তাতকৈ ওপৰলৈ নহ'ব, ঠিক আছে। আৰু 60 ইয়েৰ্ছ যেতিয়া হৈ যাব, 3,000 টকাকৈ পেঞ্চন পাব, ঠিক আছে। ইনকেছ যদি সেই মানুহজন 60 ইয়েৰ্ছৰ বা মৰি গ'ল, ঠিক আছে, তেতিয়া কি হ'ব, তেখেতৰ ৱাইফে বা তেখেতৰ হাজবেণ্ডে, ইয়াত অকল মেল ফিমেল বুলি চবেই বটহে এই স্কিমটো কৰিব পাৰে, ঠিক আছে। চ' কোনোবা কাৰোবাৰ যদি হাজবেণ্ড ঢুকাই যায়, সেই ৱাইফে 50% অফ দ্য পেঞ্চন মান্থলি, মানে পেঞ্চন এমাউণ্ট মান্থলি পাব। চাপ'জ কোনোবা যদি 3,000 পাইছিলে, 1500 টকাকৈ তেখেতে মানুহজন বা মানুহগৰাকী ঢুকোৱাৰ পিছত পাই থাকিব, ঠিক আছে। নেক্সট যদি আমি চাওঁ,
জেম ট্রিনিটি মনত রাখব, জনধন একাউন্ট মোবাইল আর আধার লিঙ্ক করাকে জেম ট্রিনিটি বলে কয়। আর প্রথম আধার কেতিয়া ইস্যু করেছিল নাও নম্বর 29 সেপ্টেম্বর 2010। আর NBFC হয়েছে ন্যাশনাল ব্যাঙ্কিং ফাইন্যান্সিয়াল কোম্পানি। ইয়েটো এই খালি NBFC ক্ষেত্রে মনত রাখব, কিছু ব্যাঙ্কর নিচি কাম করে কিন্তু ই গভর্নমেন্টর মানে রিজার্ভ ব্যাঙ্কর আন্ডারত রেজিস্টার্ড হয়ে না থাকে, ঠিক আছে। আর মুদ্রা, মুদ্রাটা ইম্পর্টেন্ট হয়, মুদ্রা ফুল ফর্মটা মনত রাখব। মুদ্রা হয়েছে মাইক্রো ইউনিট ডেভেলপমেন্ট অ্যান্ড রিফাইন্যান্স এজেন্সি লিমিটেড। আর কেতিয়া লঞ্চ করেছিল, 8 এপ্রিল 2015 লঞ্চ করেছিল, ঠিক আছে। ক্ষুদ্র ব্যবসায় কিছুক এই ইনস্টিটিউটকে লোন হিসাবে দিয়ে, ঠিক আছে। যে প্রথম দিয়ে শিশু লোন দিয়ে স্টার্টিংত 50,000 টাকা দিয়ে, তারপর কিশোর দিয়ে 50,000 বা 5,000 ভিতর, 5 লাখের ভিতর, আর তরুণ দিয়ে 5 লাখ বা তাতকে উপর 10 লাখ লাগে ইয়াত পয়সা দিয়া হয় এই মুদ্রা লোনের আন্ডার, ঠিক আছে। হিউম্যান রাইটস ডে, আজি হিউম্যান রাইটস ডে হয়। সো 10 ডিসেম্বর হিউম্যান রাইটস ডে হিসেবে পাতা হয়। আর শহীদ দিবসও হয় আজি অসমৰ কাৰণে। আর খগেশ্বৰ তালুকদাৰ সোঁৱৰণিত শহীদ দিবস পাতা হয়। তেখেত অসম আন্দোলনৰ প্ৰথম শহীদ আছিলে, ঠিক আছে। নেক্সট যদি চাওঁ NPA ফুল ফৰ্মটো হৈছে নন পাৰফৰ্মিং এছেটছ। যদি কোনোবাই যদি লোনৰ কিস্তি বা লোনৰ ইণ্টাৰেষ্টটো 90 দিন হৈ গ'ল তাৰপিছতো দিয়া নাই, তেতিয়া সেই লোনটোক NPA হিচাপে ধৰা হয়, ঠিক আছে। নেক্সট যদি চাওঁ AEPS আধাৰ এনেবল পে'মেণ্ট ছিষ্টেম NDP নেশ্যনেল ডমেষ্টিক প্ৰডাক্ট HDI হিউমেন ডেভেলপমেণ্ট ইণ্ডেক্স। এতিয়া এই হিউমেন ডেভেলপমেণ্ট ইণ্ডেক্সটো অন্য একো নাই, 3টা পেৰামিটাৰ ইয়াত চোৱা হয়। মানুহৰ হেলথ চাই, এডুকেশ্যন চাই, ষ্টেণ্ডাৰ্ড অফ লিভিং চাই, এটা ৰেংকিং দিয়া হয় দেশৰ দেশবিলাকক। চ' সেইটোকে হেলথ হিউমেন ডেভেলপমেণ্ট ইণ্ডেক্স বুলি কোৱা হয়, ঠিক আছে। শর্ট টাইমের ভিতরে কেটামান ইম্পর্টেন্ট কোয়েশন লই আহিলো, আর যেহেতু আজি বন্ধ দিন, সো মই আর কেটামান ইম্পর্টেন্ট কোয়েশনস লই আহিম। খালি আপনার এটাই রিকুয়েস্ট, আপনার নো ডাউট MCQ করক, MCQ করব লাগে, কিন্তু যিকোনো একটা টপিক আপনার হাতত লই লব, ভালকে পড়ব, তারপর MCQ চাব, আপনার বস্তু ইজি পাব আর পরীক্ষা সদায় মনত থাকবে। সো তাকে কয় ইয়াতে ভিডিওটা এন্ড করলো, ধন্যবাদ, থ্যাংক ইউ।